এজ আপোনালোকে পাইছে আৰু থানাৰ ভিতৰত আহি পেলাই এনে দুঃসাহস কৰিছে যিটো যি দুষ্কৃতি প্ৰায় যে অপৰাধী মানসিকতা যে লোক আছে কে নিছিল ইয়াত যি নিছিল এটা এইটো পৰিকল্পিত আক্ৰমণ আছিল নেকি আপুনি কি ভাবে আমি তদন্ত কৰি আছোঁ আমাৰ তদন্তকারী টিম বনায় পেলে আমি তদন্ত করে আছো আর এটা যে সুপরিকল্পিত ঘটনা সে আমি প্রারম্ভিক তদন্তত গম পাইছো গতি এনেকা সাধারণতে দেখা পাওয়া না যায় এনেকা ধরনের বিশৃঙ্খল একটা উন্মুক্ত জনতায় যদি কাম করলে আজি এটা গভর্নমেন্ট প্রপার্টির হাত দিলে আর তিনজন আমার বিষয়ক আঘাতপ্রাপ্ত করলে গতি এই একটা তদন্ত হব আর দুঃখে শাস্তি পাব আর আরক্ষী যি আসলে ইয়াত দায়িত্ব যেগুলি ভারতের বিষয়া তেওঁক তৎকালীনভাৱে আমাৰ ডিজিপি ছাৰৰ নিৰ্দেশত তেওঁক ছাসপেণ্ড কৰা হৈছে আৰু যথাযথ তেওঁক ডিপাৰ্টমেণ্ট একচন লোৱা হ'ব তেওঁক আৰু আজি যিটো ছিকিউৰিটি এক্সেছ থকাটো নিশ্চিত কাৰণ যিহেতু প্ৰথম বছৰ হয় লেপছটো হৈছে এইটো এইটো হিচাপে তেওঁক এটা শাস্তিমূলক ব্যৱস্থা তেওঁ কথাটো গম নাপালে আৰু অনাকাংক্ষিত হিচাপে বস্তু ঘটনাটো হ'ল তথাপিও তেওঁ লেপছটো আছে গতিকে আমি তেওঁক তৎকালীনভাৱে বৰখাস্ত কৰিছোঁ চাগে নাই তেনেকুৱা ধৰণৰ একো কথা নাই এইটো এটা উন্মুক্ত জনতাৰ এটা তৎক্ষণিক এটা তেওঁলোকে গোট খাই পেলাই কৰা এটা কাম গতিকে এইটো তেনেকুৱা ধৰণৰ একো এতিয়া যিসকল অপৰাধীয়ে ঘটনা কৰিছে তেওঁলোকক আপোনালোকে ভিডিঅ' ফুটেজ তেওঁলোকক হয় তেওঁলোকৰ ভিডিঅ' ফুটেজ আমি পাইছোঁ আৰু এটা ফৰেনচিকেলি আমি চাই আছোঁ গতিকে দোষীটো শাস্তি পাব গোটেইখিনি আমি আপোনাক আৰু প্ৰাৰম্ভিক সময়ত আৰু আমি জনাম আপোনাৰ